এতিয়া বহাগৰ দিনাই গোৱাত বাইক দুৰ্ঘটনাত মৃত্যু হোৱা তিতাবৰৰ দুই যুৱকৰ নশ্বৰ দেহ অৱশেষত ঘূৰাই অনা হ'ল স্বগৃহলৈ। মুখ্যমন্ত্ৰীৰ বিশেষ তৎপৰতাত তিতাবৰ এলেঙি খাৰ খোৱাৰ ঘৰখনলৈ অনা হ'ল অচ্যুত ৰঞ্জন গগৈ আৰু পাপু গগৈৰ মৃতদেহ। মৃতদেহ অনাৰ পিছতেই মঙলবাৰে নিশা ৰাজ্য চৰকাৰৰ হৈ বিধায়ক দিগন্ত কলিতা আৰু যোৰহাট জিলাৰ বিজেপিৰ সভাপতি হেমন্ত কলিতা উপস্থিত হৈ শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰে। বিহুৰ আনন্দৰ মাজতেই তিতাবৰৰ এটা পৰিয়ালত উঠিছিল কান্দোনৰ ৰোল, কিয়নো বিহুৰ প্ৰথম দিনটোতেই একেদিনাই একে ঘৰৰে তিনিজনে হেৰুৱাইছিল প্ৰাণ। গোৱাৰ ৰাজপথত মটৰ দুৰ্ঘটনাত থিতাতে নিহত হৈছিল পৰিয়ালটোৰ দুই যুৱক। পুত্ৰ আৰু ভতিজাকৰ মৃত্যু সহিব নোৱাৰি এই ঘটনাৰ খবৰ পাইয়ে নিশা আত্মহত্যাৰ পথ বাছি লৈছিল অনিল গগৈ নামৰ লোকজনে। তিতাবৰৰ এই মৰ্মান্তিক ঘটনাই হৃদয় বিদাৰি গৈছিল অঞ্চলটোৰ। আনহাতে অসহায় পৰিয়ালটোৱে গোৱাৰ পৰা দুই যুৱকৰ মৃতদেহ ঘৰলৈ ঘূৰাই আনিবলৈ অপাৰগ হৈ মুখ্যমন্ত্ৰীক ব্যৱস্থা ল'বলৈ আহ্বান জনাইছিল। এই ঘটনাৰ পিছতেই মুখ্যমন্ত্ৰীৰ বিশেষ তৎপৰতাত গোৱাৰ পৰা নিশা তিতাবৰ এলেঙি খাৰ খোৱালৈ অনা হয় দুই যুৱকৰ নশ্বৰ দেহ। তিতাবৰৰ পৰা অনমল যাদৱ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। পহিলা বহাগৰ দিনাই গোৱাত বাইক দুৰ্ঘটনাত মৃত্যু হোৱা তিতাবৰৰ দুই যুৱকৰ নশ্বৰ দেহ অৱশেষত ঘূৰাই অনা হ'ল স্বগৃহলৈ। মুখ্যমন্ত্ৰীৰ বিশেষ তৎপৰতাত তিতাবৰ এলেঙি খাৰ খোৱাৰ ঘৰখনলৈ অনা হ'ল অচ্যুত ৰঞ্জন গগৈ আৰু পাপু গগৈৰ মৃতদেহ। মৃতদেহ অনাৰ পিছতেই মঙলবাৰে নিশা ৰাজ্য চৰকাৰৰ হৈ বিধায়ক দিগন্ত কলিতা আৰু যোৰহাট জিলাৰ বিজেপিৰ সভাপতি হেমন্ত কলিতা উপস্থিত হৈ শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰে। বিহুৰ আনন্দৰ মাজতেই তিতাবৰৰ এটা পৰিয়ালত উঠিছিল কান্দোনৰ ৰোল, কিয়নো বিহুৰ প্ৰথম দিনটোতেই একেদিনাই একে ঘৰৰে তিনিজনে হেৰুৱাইছিল প্ৰাণ। গোৱাৰ ৰাজপথত মটৰ দুৰ্ঘটনাত থিতাতে নিহত হৈছিল পৰিয়ালটোৰ দুই যুৱক। পুত্ৰ আৰু ভতিজাকৰ মৃত্যু সহিব নোৱাৰি এই ঘটনাৰ খবৰ পাইয়ে নিশা আত্মহত্যাৰ পথ বাছি লৈছিল অনিল গগৈ নামৰ লোকজনে। তিতাবৰৰ এই মৰ্মান্তিক ঘটনাই হৃদয় বিদাৰি গৈছিল অঞ্চলটোৰ। আনহাতে অসহায় পৰিয়ালটোৱে গোৱাৰ পৰা দুই যুৱকৰ মৃতদেহ ঘৰলৈ ঘূৰাই আনিবলৈ অপাৰগ হৈ মুখ্যমন্ত্ৰীক ব্যৱস্থা ল'বলৈ আহ্বান জনাইছিল। এই ঘটনাৰ পিছতেই মুখ্যমন্ত্ৰীৰ বিশেষ তৎপৰতাত গোৱাৰ পৰা নিশা তিতাবৰ এলেঙি খাৰ খোৱালৈ অনা হয় দুই যুৱকৰ নশ্বৰ দেহ। তিতাবৰৰ পৰা অনমল যাদৱ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।